দুষ্ট চক্ৰৰ ভয়ংকৰ কাণ্ড পুখুৰীৰ পানীত মিহলালে বিষ পানীত বিষক্ৰিয়া হৈ উপঙিল অসংখ্য মাছ হাজোৰ টাঙোনমাৰীত সংঘটিত হৈছে এই ঘটনা অভিযোগ অনুসৰি নিশাৰ অন্ধকাৰৰ সুযোগ লৈ কোনো দুষ্ট চক্ৰই সংঘটিত কৰিছে এই ঘটনা মাছ বিক্ৰী কৰি পৰিয়ালক যেনে তেনে পোহপাল দি আহিছিল এগৰাকী আকবৰ আলী নামৰ মৎস্যপালকে দুষ্ট চক্ৰই মৎস্যপালকগৰাকীৰ পুখুৰীত বিষ ঢালি দিয়াত এতিয়া লক্ষ লক্ষ টকাৰ মাছ পানীত উপঙি উঠিছে উপান্তৰ হৈ ভুক্তভোগী মৎস্যপালকগৰাকীয়ে আৰক্ষীৰ সহায় লৈছে আৰক্ষীয়ে মৎস্যপালকগৰাকীৰ এজাহাৰৰ ভিত্তিত তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে জানিব পৰা মতে প্ৰায় 5 বিঘা ভূমিৰ পুখুৰীটোত মাছ এনেদৰে উপঙি উঠিছে কিতানবা আহি ফালে বিষ দিছি নেকি ধৰাত পৰা নাই আমিও দেখা নাই হয়তো কাৰ উপলব্ধ কিবা লিখি দিম বুলি আমি সন্দেহ কৰা নাই বৰ্তমান ধৰাত পৰা নাই যাতে কাৰো পাতে দিম আমি সেইটো সিদ্ধান্ত পোৱা নাই হা বহু টকাৰ মাছ আছিল পানীত পৰি আছে মৰি ফালে চাও যে আমি মোটামুটি আমি 10টা 12টা মানুহ আহি ফালে জাল ফালবা থৈছিলো মাছ মৰা মানে দেখা পাই হলে আমি মাছ মাৰা নাই গুচি গেলো ইতান কোনোবাই লৈছে যদি এতিয়াও আমিও দেখা নাই না কাৰো পৰা সন্দেহ ইতান সন্দেহ হলিও তাক দেখা নাই যাতে মই কাষত দেখা হলি ৰাতি বা কিবা আন্ধাৰত দেখা হলি মই ধৰবা পারলো হয় কোন ঠাই এইটো টাঙনমাৰী বুলি কয় আপোনাৰ নামটো মোৰ নামটো আকবৰ আলী আপোনাৰে পুখুৰী মৰে পুখুৰী কিমান টকা মাছ আছিল মাছটো মোটামুটি বহু টকাৰ মাছ আছিল লাখৰ ওপৰতে মাছ আছিল হাজোৰ পৰা মৃদুল মজুমদাৰৰ ৰিপৰ্ট এনি ভাৰত 24 ৰব আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানে নে এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানে নে অপৰাধ কেনেকৈ মোৰ ছোৱালী মোৰ কথা তুমি যিয়েই নুকোৱা ভূয়া 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ বিয়া দিয়াজন যিমান দায়ী বিয়া পতাজনো সমানে দায়ী এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স খেলা ধূলা কৰাৰ বয়স তাই খেলিবলৈ দিয়ক পঢ়িবলৈ দিয়ক আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে মোৰ ভুল হৈ গল মাজনী মোক ক্ষমা কৰিবা শিক্ষা লৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব